वेलकम टू अनदार भिडिओ क्लास एतिया आमी शिकिम लस्ट स्प्रिंग 15 नम्बर पाठर प्रथम पेराग्राफटोर पोरा आगर भिडिओत आमी बाकीखिनि पढ़िलु एतिया आमी पढ़िम एखिनिर पोरा 15 नम्बर पृष्ठार आई रिमेम्बर ए स्टोरी ए मैन फ्रम उरिपी वान्स टोल्ड मी मैं एटा उरिपीर एजन मानुहे मोक कुवा एटा स्टोरी एटा साधु मोर मनलै आहिसे मैं मन पेलैसो एज ए यंग बॉय ही वुड गो टू स्कूल पास्ट एंड ओल्ड टेम्पल व्हेयर हिज फादर वाज ए प्रीस्ट एज ए यंग बॉय ही वुड गो टू स्कूल पास्ट एंड ओल्ड टेम्पल जेतिया तेउ एजन डेका लरा आसिल तेउ स्कूललै जेतिया गैसिल जुबक होइ थका अवस्थात तेउ एटा ओल्ड टेम्पल अर्थात पुरनी मंदिर पार होइ जाब लगा हैसिल व्हेयर हिज फादर वाज ए प्रीस्ट जत जी मंदिर तेउर देउताक एजन पुरोहित आसिल प्रीस्ट मीन्स पुरोहित हि वुड स्टप ब्रीफलि एट द टेम्पल एंड पे फर ए पेयर अफ शूज तेउ कि करिसिल हि सेइ टेम्पलटोत मंदिरटोत अलप समयर बाबे रहिसिल आरु एजोर जोतार बाबे सदाय प्रार्थना करिसिल 30 इयर्स लेटर आई भिजिटेड हिज टाउन एंड द टेम्पल 30 বছৰ পাছত মই সেই চহৰখন আৰু সেই টেম্পলটো অৰ্থাৎ মন্দিৰটো পৰিদৰ্শন কৰিছিলোঁ বা চাবলৈ গৈছিলোঁ হুইচ ৱাজ নাও ড্ৰোনড ইন এন এয়াৰ অফ ডিজলেশ্যন যিটো বৰ্তমান আগৰ পৰিস্থিতিতকৈ মানে অলপ ভাল হৈছে অলপ পৰিপক্কতা আহিছে ইন দ্য বেকৱাৰ্ড অৰ্থাৎ পিছফালে অৰ্থাৎ মন্দিৰৰ পিছফালে হুৱেৰ লিভড দ্য নিউ প্ৰিষ্ট য'ত কি কৰিছিল নতুন প্ৰিষ্টজন অৰ্থাৎ নতুন পুৰোহিতজন বাস কৰিছিল দেয়াৰ ৱে ৰেড এণ্ড হোৱাইট প্লাষ্টিক চেয়াৰ্ছ তাত ৰঙা আৰু বগা প্লাষ্টিকৰ চেয়াৰ আছিল অৰ্থাৎ চকী আছিল এ ইয়ং বয় ড্ৰেছড ইন গে ইউনিফৰ্ম ৱেয়াৰিং চকছ এণ্ড শ্বুজ এৰাইভড পেইণ্টিং এণ্ড থিৰ' হিজ স্কুল বেগ অন এ ফল্ডিং বেগ কি হ'ল এ ইয়ং বয় ড্ৰেছড ইন গে ইউনিফৰ্ম অৰ্থাৎ মুগা ৰঙৰ এটা ইউনিফৰ্ম কাপোৰ পিন্ধি ৱেয়াৰিং চকছ এণ্ড শ্বুজ জোতা আৰু মোজা পিন্ধি এৰাইভড পেইণ্টিং এণ্ড থিৰ' হিজ স্কুল বেগ ভাগৰ যিগৰে একদম স্কুলৰ পৰা আহি পাইছিল আৰু তাৰ স্কুল বেগটো স্কুললৈ নিয়া বেগটো দলিয়াই দিছিল ক'ত দলিয়াই দিছিল অন এ ফল্ডিং বেড এখন ফল্ডিং বেডত বিচনাত সি নিজৰ বেগটো দলিয়াই দিছিল লুকিং এট দ্য বয় সেই ল'ৰাজনক দেখি আই ৰিমেম্বাৰ দ্য পেয়াৰ আনাডাৰ বয় হেড মেড টু দ্য গডেছ ৱেন হি হেড ফাইনেলি গট এ পেয়াৰ অফ শ্বুজ মই সেই ল'ৰাজনৰ জোতাযোৰ দেখি আগৰ সেই ল'ৰাজনলৈ মনত পৰিছিল যিজনে এযোৰ জোতাৰ বাবে পেয়াৰ কৰিছিল প্ৰাৰ্থনা কৰিছিল লেট মি নেভাৰ লুজ দিম মই যাতে এইটো আৰু হেৰাই নেপেলাওঁ দ্য গডেছ হেড গ্ৰাণ্টেড হিজ পেয়াৰ যে ভগৱানে তাৰ প্ৰাৰ্থনাটোক স্বীকাৰ কৰিছিল ইয়ং বয়েজ লাইক দ্য চন অফ দ্য প্ৰিষ্ট নাও ৱৰ শ্বুজ যে পৃষ্ঠৰ ল'ৰাটোৰ দৰে বা পুৰোহিতজনৰ ল'ৰাটোৰ দৰে এতিয়া ডেকা ল'ৰাবিলাকে বা যুৱক ল'ৰাবিলাকে এতিয়া জোতা পিন্ধিছিল কিন্তু বাট মেনি আদাৰ্ছ লাইক দ্য ৰেক পিকাৰ্ছ ইন মাই নেইবাৰহুড ৰিমেইন শ্বুলেছ অৰ্থাৎ যদিও তেওঁলোকে জোতা পিন্ধিব পাৰিছে তথাপিও মোৰ আশে পাশে থকা বহুতো ৰেক পিকাৰ্ছে অৰ্থাৎ জাবৰ জোথৰ দম বিচাৰি ফুৰা তাৰ খুচৰি ফুৰা সেইবিলাকক কয় ৰেক পিকাৰ সেই ৰেক পিকাৰবিলাকে আজিও জোতা মোজা পিন্ধিব পাৰে অৰ্থাৎ চেণ্ডেলো পিন্ধিব পাৰে সিহঁতে ৰিমেইন শ্বুলেছ জোতাবিহীন হৈয়ে সিহঁতে জীয়াই আছে তাৰপিছত কি কৈছে মাই একুৱেটেন্স উইথ দ্য বেয়াৰ ফুট ৰেক পিকাৰ্ছ লিডছ মি টু চিমাপুৰী এ প্লেছ অন দ্য পেৰিফেৰী অফ দেলহি পেৰিফেৰী মিনছ পৰিধিৰ ভিতৰত অফ দেলহি দেলহিৰ পৰিধিৰ ভিতৰত ইয়েট মাইলছ এৱে ফ্ৰম ইট মেটাফৰিকেলি অৰ্থাৎ মোৰ এনেকৈ ভাবি থকা চিন্তাটোৱে মোক কলৈ লৈ গ'ল চিমাপুৰীলৈ লৈ গ'ল যিখন ঠাই ক'ত আছে দেলহিৰ পৰিধিৰ ভিতৰত পৰে যদিও দেলহিৰ মেইনৰ পৰা বহু মাইল আঁতৰত ইয়েট মাইলছ এৱে ফ্ৰম ইট বহু মাইল আঁতৰত অৰ্থাৎ ভিতৰুৱা জেগা দ'জ হু লিভড হিয়েৰ আৰ স্কোৱাটাৰ্ছ হু কেম ফ্ৰম বাংলাদেশ বেক ইন 1971 1971 এওঁলোক কি আহিছিল ঘৰৰ পৰা ওলাই আহি বাংলাদেশৰ পৰা ওলাই আহি ইয়াতে একেলগে বাস কৰিব ধৰিছিল চাহেবছ ফেমিলি ইজ এমং ডেম ইহঁতৰ মাজত চাহেবৰ পৰিয়ালটোও আছিল চিমাপুৰী ৱাজ দেন এ ৱাইল্ডাৰনেছ চিমাপুৰী
মানে বন্য জন্তুৰ বাসস্থান আছিল। ইট ষ্টিল ইজ বাট ইট ইজ ন' লংগাৰ এম্পটি। এতিয়া তাত কিন্তু আগতে মানুহ নাছিল, কিন্তু এতিয়া এইটো আৰু খালী হৈ থকা নাই, অৰ্থাৎ মানুহে এতিয়া বসবাস কৰিবলৈ লৈছে। ইন ষ্ট্ৰাকচাৰ অফ মাড উইথ ৰুফছ অফ টিন এণ্ড টাৰ্পাউলিন। টাৰ্পাউলিন মিনছ হয় আপোনাৰ তম্বুতৰে, এইটো আপোনাৰ ৰুফ মিনছ ছাদ, ঘৰৰ ছাল ছাদ, টিন মিনছ ঘৰ বনোৱা টিন, এণ্ড টাৰ্পাউলিন মিনছ আপোনাৰ পানী কাপোৰ, ত্ৰিপাল। ডেভইড অফ চুৱেজেছ, ড্ৰেইনেজ অফ ৰানিং ৱাটাৰ লিভ 10,000 ৰেক পিকাৰ্ছ। আৰু ইয়াৰ আশে পাশে কি কৰে, 10,000 ৰেক পিকাৰ মানুহ বাস কৰে। ৰেক পিকাৰ মিনছ এয়া পেলনীয়া সামগ্ৰী বুটৰি ফুৰা মানুহ, ৰেক পিকাৰ। দে হেভ লিভড হিয়াৰ ফৰ মোৰ দেন 30 ইয়াৰ্ছ উইদাউট এন আইডেণ্টিটি। তেওঁলোকে ইয়াত বাস কৰি আছে মোৰ দেন 30 ইয়াৰ্ছ, 30 বছৰৰো অধিক সময় তেওঁলোকে বাস কৰি আছে, উইদাউট এন আইডেণ্টিটি, কোনো পৰিচয় অবিহনে ইয়াত বাস কৰি আছে তেওঁলোকে। উইদাউট অবিহনে, এন আইডেণ্টিটি পৰিচয় অবিহনে, উইদাউট পাৰ্মিটছ কোনো অনুজ্ঞাপত্ৰ অবিহনে, বাট উইথ ৰেচন কাৰ্ডছ ডেট গেট দেয়াৰ নেমছ অন ভোটাৰ লিষ্ট এণ্ড এনেবল ডেম টু বাই গ্ৰেইন। কিন্তু তেওঁলোকৰ যে ৰেচন কাৰ্ড আছে, ৰেচন কাৰ্ডৰ জৰিয়তে সিহঁতে ভোটত নাম দিব পাৰে আৰু সিহঁতে গ্ৰেইন শস্য উৎপাদন কৰিব পাৰে বা ইয়াতে এটা পৰিচয় দি থাকিব পাৰে। ফুড ইজ মোৰ ইম্পৰ্টেণ্ট ফৰ ছাৰ্ভাইভেল দেন এন আইডেণ্টিটি। জীয়াই থাকিবলৈ পৰিচয়তকৈ ফুড বেছি ইম্পৰ্টেণ্ট, অৰ্থাৎ খাদ্য বেছি ইম্পৰ্টেণ্ট দেন এন আইডেণ্টিটি। এটা পৰিচয়তকৈ জীয়াই থাকিবলৈ মানুহক খাদ্যৰ বেছি ইম্পৰ্টেণ্ট, প্ৰয়োজনীয়, সেইটো কথা হৈছে। ইফ এট দ্য এণ্ড অফ দ্য ডে উই কেন ফিড আৱাৰ ফেমিলিজ এণ্ড গ' টু বেড উইদাউট এন একিং ষ্টমাচ, উই উড ৰাডাৰ লিভ হিয়াৰ দেন ইন দ্য ফিল্ডছ ডেট কেভ হাজ ন' গেইন। অৰ্থাৎ যদি আমি ইয়াত থাকি ভালদৰে খাই বৈ নিজৰ ফেমিলিকো খুৱাই বৈ ৰাতি ধুনীয়াকৈ বেডলৈ যাব পাৰিছোঁ, বিচনাত শুবগৈ পাৰিছোঁ, তাতকৈ আমি ইয়াতে থকা ভাল, য'ত নেকি আমি আগৰ জেগাত এইবিলাক একোৱে পোৱা নাছিলোঁ, আমি খালী পেটে থাকিব লগা হৈছিল, আমি শস্য পোৱা নাছিলোঁ, কিন্তু ইয়াত আমি যিয়ে নহওক খাই বৈ থাকিব পাৰিছোঁ, সেইটো কথা কৈছে। চে এ গ্ৰুপ অফ ওমেন ইন টেটাৰ্ড চাৰিছ, অৰ্থাৎ কোনে কৈছিলে কথাটো, ওমেন মাইকী মানুহে, এজ এটা মাইকী মানুহৰ দলে কথা পাতি আছিল যে আমি তাত একো পোৱা নাছিলোঁ, কিন্তু ইয়াত যিয়ে নহওক আমি চলি থাকিব পাৰিছোঁ কষ্টৰে মষ্টৰে, কিন্তু তাত আমি একেবাৰে শস্য পোৱা নাছিলোঁ, একেবাৰে খাদ্য আভাৱ হৈ গৈছিল আমাৰ। তাৰপাছত কৈছে, আই আস্ক দেম ৱাই দে লেভ দ্য বিউটিফুল লেণ্ড অফ গ্ৰীণ ফিল্ডছ এণ্ড ৰিভাৰ্ছ, যে তেওঁলোকে সিহঁতৰ ইমান ধুনীয়া শস্য পথাৰ আৰু নদীবোৰ কিহৰ কাৰণে কি কৰিলে, এৰি থৈ আহিলে। হুৱেৰ এভাৰ দে ফাইণ্ড ফুড দে পিটছ দেয়াৰ টেণ্টছ ডেট বিকাম ট্ৰেনিষ্ট হোম, অৰ্থাৎ তেওঁলোকে যদি কি কৰিছিল, খাদ্য বিচাৰি ফুৰিছিল, তেতিয়া তেওঁলোকে কি হয়, ট্ৰান্সিট হোমছ, তেওঁলোকৰ জেগাবিলাক চেঞ্জ হৈ গৈছিল, অৰ্থাৎ তেওঁলোকৰ হোম অঘৰীৰ দৰে হৈ পৰিছিল, ইটো জেগাৰ পৰা সিটো জেগা, সিটো জেগাৰ পৰা সিটো জেগা তেওঁলোকে ঘূৰি ফুৰিব লগা হৈছিল, কাৰণ তেওঁলোকৰ বতাহে, বৰষুণে, ধুমুহাই সিহঁতক কি কৰিছিল, বহুতো অনিষ্ট সাধন কৰিছিল। চিলড্ৰেন গ্ৰ' আপ ইন ডেম বিকামিং পাৰ্টনাৰ্ছ ইন ছাৰ্ভাইভেল, যেতিয়াই চিলড্ৰেন অৰ্থাৎ ল'ৰা ছোৱালীবিলাক ডাঙৰ হৈ আহিছিল, তেওঁলোকৰ জীৱিকাৰ এটা পাৰ্টনাৰ হৈ গৈছিল, অৰ্থাৎ কিবা কৰি তেওঁলোকে কিবা দুই পইচা ইনকাম কৰিছিল, অৰ্থাৎ চিলড্ৰেনবোৰ সিহঁতৰ বাবে ছাপৰ্টাৰ হৈ গৈছিল, পাৰ্টনাৰ হৈ গৈছিল। এণ্ড ছাৰ্ভাইভেল ইন সীমাপুৰী মিনছ ৰেক পেকিং, আৰু সীমাপুৰীত জীৱিকা মাত্ৰ এটাই আছে, যিটো হ'ল ৰেক পিকিং, অৰ্থাৎ পেলনীয়া সামগ্ৰী বিচাৰি ফুৰা। থ্ৰ' দ্য ইয়েৰ্ছ ইট হেজ একুৱেড দ্য প্ৰপৰ্চনছ অফ এ ফাইন আৰ্ট, মানে বহু বছৰ বছৰ ধৰি কি হৈ আছে, এইটো এটা বিশেষ কলাৰ দৰে সমাজত চলি আছে। গাৰ্বেজ টু ডেম ইজ গ'ল্ড, যে জাবৰৰ দম সিহঁতৰ বাবে সোণৰ দৰে। ইট ইজ দ্যাৰ ডেইলি বেড অ' এ ৰুফ অভাৰ দেয়াৰ হেডছ, আৰু জাবৰৰ দমেই সিহঁতৰ বাবে কি, ডেইলিৰ আহাৰ, অৰ্থাৎ নিতৌ আহাৰ তেওঁলোকে তাৰ পৰাই পায়। এ ৰুফ অভাৰ দেয়াৰ হেডছ, আৰু সিহঁতে মূৰৰ ওপৰত যে ঘৰৰ ছালখন পাই আছে একমাত্ৰ তাৰ পৰাই, কাৰণ তাৰ পৰাই কিবা বস্তু উলিয়ায় আৰু সেইবোৰ বেছি কৰি তেওঁলোকে পইচা ইনকাম কৰে, টকা ইনকাম কৰে। ইভেন ইফ ইট ইজ এ লিকিং ৰুফ, যদিও
কাৰোবাৰ কি হয় লিকিং ৰুফ থাকে অৰ্থাৎ পানী অহা ৰুফ অৰ্থাৎ তিনপাত ফুটাৰ ৰুফ থাকে বাট ফৰ এ চাইল্ড ইট ইজ ইভেন ম'ৰ কিন্তু এটা শিশুৰ বাবে এইটোৱে বৰ যথেষ্ট আছিল কাৰণ তেওঁলোকৰ অৱস্থা ইমানেই বেয়া আছিল যে বাংলাদেশত থাকোঁতে তেওঁলোকৰ অৱস্থা ইমানেই বেয়া আছিল যে তেওঁলোকে মাহ ধৰি ইঠাইৰ পৰা সিঠাই অঘৰীৰ নিচিনা ঘূৰি ফুৰিব লগা হৈছিল কিন্তু ইয়াত আহি যিয়ে নহওক এটা নিগাজিকৈ থাকিব পাৰিছে সেইকাৰণে তেওঁলোকৰ বাবে এইটোৱেই বহুত বুলি তেওঁলোকে ভাবি লৈছে আৰু ৰেক পিকিঙক তেওঁলোকে জীৱিকা হিচাপে লৈছে থেংক ইউ ভেৰি মাছ পিছৰ ভিডিঅ' ক্লাছত আকৌ লগ পাম টিল দেন ষ্টে হোম ষ্টে ছেফ